আজি 22 আগষ্ট পুৱাই ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও ডাঙৰ ডাঙৰ খবৰ যুগুত হৈছে। প্ৰত্যেকটো খবৰ জনাম। প্ৰথম খবৰটো, ৰাজ্য চৰকাৰৰ বৃহৎ ডাঙৰ ঘোষণা, হিমন্ত বিশ্ব শৰ্মাৰ ৰেচন কাৰ্ডক লৈ ডাঙৰ সিদ্ধান্ত। ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰী লৈ ডাঙৰ ঘোষণা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আপোনাৰ অধিকাৰ, আপোনাৰ প্ৰাপ্য কোনেও কৰ্তন কৰিব নোৱাৰে। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰেচন কাৰ্ড ৰেচন নাপালে আপুনি দিব পাৰিব, হিমন্ত বিশ্ব শৰ্মাক অভিযোগ। লগতে কেইবাটাও সুবিধা ৰেচন কাৰ্ডক লৈ হিতাধিকাৰী। দেশৰ আপুনি যিকোনো প্ৰান্ততে আপুনি ল'ব পাৰিব এতিয়াৰ পৰা ৰেচন কাৰ্ড। ৰেচন কাৰ্ডৰ বিনামূলীয়া ৰেচন, আৰু লগতে কোনো কাৰণতে আপোনাৰ ৰেচন কৰ্তন কৰিব নোৱাৰে কোনেও। আৰু এই মাহত ৰেচন নাপালে পিছৰ মাহত লাভ কৰিব আপুনি বাকী থকা ৰেচন। ৰেচনৰ তৰফৰ পৰা কৰা হৈছে এক বৃহৎ ডাঙৰ ঘোষণা। এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ডৰ নীতি অনুসৰি দেশৰ প্ৰতিটো প্ৰান্ততে উপলব্ধ হ'ব এই সুবিধা। আৰু ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এই মুহূৰ্তত ৰাজ্য চৰকাৰে এক বৃহৎ ডাঙৰ পদক্ষেপ হাতত লৈছে। আৰু লগতে 5 লাখ টকা চিকিৎসাৰ বাবে অসম চৰকাৰ লগতে ব্যয় কৰিব প্ৰতিজন নাগৰিকৰ বাবে। ৰেচন কাৰ্ড হিতাধিকাৰীৰ বাবে এই ডাঙৰ সিদ্ধান্ত, কমেও 50 লাখ লোকৰ বাবে এই সুবিধা হিমন্ত চৰকাৰৰ। পাছৰটো সিদ্ধান্ত, ৰাজ্যৰ চৰকাৰে এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আপোনাৰ গাড়ী বাইক জব্দ হ'ব এতিয়াৰ পৰা ৰাজপথত উলিয়ালেই। যান বাহন বাইকৰ, আপোনাৰ দুচকীয়া বাইকখনৰ গৰাকীলৈ ডাঙৰ খবৰ, চাৰিচকীয়া বাহনৰ গৰাকীলৈ ডাঙৰ খবৰ। এতিয়া ৰাস্তাত উলিয়ালে আপুনি জব্দ কৰিব লাগিব, শীঘ্ৰে ডিজিটেল কৰিব লাগিব আপোনাৰ যান বাহন। কঠোৰ নিয়ম সলাইছে আৰু নতুন সিদ্ধান্ত ৰাজ্যবাসীৰ বাবে লৈছে। নতুন নিয়ম, আপুনি এই নিয়ম নাজানিলে বিপদত পৰিব, আগৰ নিয়ম নহয়। আজিৰ পৰা আৰম্ভ হৈছে বাহন নথিপত্ৰৰ ডিজিটেল প্ৰক্ৰিয়া। আৰু ইতিমধ্যে আজি নতুন নিয়ম, নতুন প্ৰকাৰে এই সুবিধা নিয়ম উলিয়াইছে ৰাজ্য চৰকাৰে। আৰু 90 দিনৰ ভিতৰত যান বাহনৰ নথিপত্ৰ কৰিব লাগিব ডিজিটেলাইজ, অন্যথা অচল হৈ পৰিব কাগজৰ সকলো নথিপত্ৰ। আৰু নতুনকৈ নিয়ম কিছু সলনি কৰিছে হিমন্ত চৰকাৰে এই মুহূৰ্তত। কেৱল ডিজিটেল পদ্ধতিহে থাকিব লাগিব লাইচেন্স আৰু আপোনাৰ RCখন। 2 দিনৰ ভিতৰত ডিজিটেল কৰিব লাগিব আপোনাৰ বাহনৰ RC আৰু লাইচেন্স। গাড়ী আন নথিপত্ৰও কৰিব লাগিব আপুনি ডিজিটেলাইজ। আৰু 1 আগষ্টৰ পৰা যিহেতু ইতিমধ্যে এই প্ৰক্ৰিয়া আৰম্ভ হৈছে, আৰু এই মুহূৰ্তত অন্যথা ৰাজপথৰ পৰাই আপোনাৰ বাহন, দুচকীয়া বাইকখন অথবা চাৰিচকীয়া বাহনখন জব্দ কৰিব চৰকাৰ পৰিবহণ বিভাগে। আপুনি এই কাম কৰিবলৈ হ'লে চৰকাৰী ৱেবছাইটত যাব লাগিব, parivahan.gov.in আপোনালোকে আবেদন কৰিব পাৰিব তাত গৈ। পাছৰটোহৰ ভয়ংকৰ বিপদ, ভয়ানক বিপদত পৰিছে BJP। এই মুহূৰ্তত বৃহৎ ডাঙৰ সহনীয় এটা ব্ৰিক ব্ৰেকিং খবৰ আহি পৰিছে। BJP ত্যাগ কৰিছে হাজাৰ হাজাৰ কৰ্মীয়ে, আৰু এই মুহূৰ্তত চপৰা চপৰি কৰি খহিছে BJP দল। ওদালগুৰি BJPৰ প্ৰাক্তন সভাপতিয়ে যোগদান কৰিলে BPFৰ লগতে বহু হাজাৰ হাজাৰ এতিয়া লোকে BJP দল ত্যাগ কৰিছে। আৰু এই মুহূৰ্তত BJPৰ প্ৰাক্তন বৰ্তমান সভাপতিসহ বহু লোকে BJP ত্যাগ কৰিছে। BJPত ব্যাপক খহনীয়া বিপদত BJP ভয়ংকৰ কাণ্ডৰ পিছত এতিয়া BJPৰ অৱস্থা সংকটত পৰিছে। BJPয়ে কোনো কাৰণতে BTCক গুৰুত্ব নিদিয়ে। লগতে কাৰ্তিক বড়োৰ লগতে BJP শ শ লোকে BJP ত্যাগ কৰিছে। BJP দলত থাকি ৰাইজৰ বাবে সেৱা কৰা সুবিধা পোৱা নাই। আৰু BJP এতিয়া কমিশন ৰাজ আৰু সম্পত্তি আহৰণৰ প্ৰতিযোগিতা চলিছে BJP দলৰ মাজত, এই অভিযোগ মন্তব্য কৰিছে কাৰ্তিক বড়োৰ। আৰু BJPত থাকি কাম কৰিব পৰা ভবা নাছিলোঁ, BJPৰ ৰাজ্যিক নেতৃত্বই গুৰুত্ব নিদিলে এতিয়া BJP এৰি দিলোঁ। BJPত এতিয়া লুণ্ঠন ৰাজ চলিছে, দুৰ্নীতি চলিছে, সেইবাবে খহনী আৰম্ভ হৈছে BJP দলত। পাছৰ খবৰটো, এই মুহূৰ্তত ডাঙৰ খবৰ, কেন্দ্ৰই যিকোনো মুহূৰ্তত সলাব নেকি অসমৰ মুখ্যমন্ত্ৰী, কিহৰ সংকেত দিলে কেন্দ্ৰই? সৰ্বানন্দ সোণোৱাল পুনৰ অসমৰ মুখ্যমন্ত্ৰী হ'ব নেকি? হিমন্ত বিশ্ব শৰ্মাৰ পদত্যাগৰ খবৰে এতিয়া তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্য। কেনে এটা বৃহৎ ডাঙৰ খবৰ, মূৰৰ পৰা গেলিছে BJP দল। BJPত থকা এতিয়া আভ্যন্তৰীণ সংঘাত তীব্ৰ হৈছে। বাজপেয়ী ভৱনত এতিয়া চিণ্ডিকেট যৌন কেলেংকাৰী সংঘটিত হয়। BJPৰ বিৰুদ্ধে শনিবাৰে ইতিমধ্যে বিস্ফোৰণ ঘটাইছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পদত্যাগ দাবী কৰিছে একাংশই। আৰু লগতে সাংসদ অজিত কুমাৰ ভূঞাই বিস্ফোৰণ ঘটাই কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হৈ থকাৰ এতিয়া তেওঁ যোগ্য নহয়, তেওঁ পদত্যাগ কৰাৰ দাবী জনাইছে হিমন্ত বিশ্ব শৰ্মাই। যিহেতু ইতিমধ্যে BJPৰ বাজপেয়ী ভৱনত এতিয়া চিণ্ডিকেট যৌন কেলেংকাৰী সংঘটিত হোৱা বুলি অভিযোগ আনিছে সাংসদ অজিত কুমাৰ ভূঞাই। পাছৰটো খবৰ, এতিয়া অসমত এফালৰ পৰা মুছলমান খেৰাৰ যুঁজ আৰম্ভ কৰিছে BJP। এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ, মুছলমানক টাৰ্গেট, এফালৰ পৰা ঘৰ ভাঙিছে মুছলমানৰ, নীতি উলংঘা কৰিছে। এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাক বিস্ফোৰণ কৰিছে হাজাৰ হাজাৰ মুছলমানে, কিয়নো BTCৰ উচ্ছেদক লৈ হাগ্ৰামা মহিলাৰ বিস্ফোৰণ ঘটাইছে হিমন্ত বিশ্ব শৰ্মাই। এফালৰ পৰা বহু মুছলমানক এতিয়া
ঘর উচ্ছেদ করার পিছতে লাখ লাখ মুসলমান ঘরের পর উলাই আইছে। প্রমোদ বড়ো বিটিআর মুসলমান টার্গেট করে উচ্ছেদ চলাইছে, কেবল মুসলমানক উদ্দেশ্য করিয়ে উচ্ছেদের জাননী প্রেরণ করেছে। মুসলমানক কাবু করার বাবে প্রমোদ বড়ো এই কাম করেছে, লগতে হিমন্ত বিশ্ব শর্মায় এই কাম করেছে। 2024 নির্বাচনক লক্ষ্য করে এনে ধরনের কাম করেছে বিজেপির আর প্রমোদ বড়ুয়ে। প্রমোদ বড়ো মুসলমানক টার্গেট করা দুর্ভাগ্যজনক বলে কেছে। আর 2003 সনের 10 ফেব্রুয়ারিত হয়েছিল বিটিসি চুক্তি, যা বিটিসি চুক্তিতে উলঙ্ঘা করেছে বিজেপিয়ে। আর বিটিসির চুক্তি বেল এন্ড ব্রকত মানুষ মরিব নয় বলে কোনো কথা নাই, আর চুক্তি এই ধরনের কথা নির্দিষ্টভাবে উল্লেখ নাই বলে কেছে। চুক্তি অনুসারে 2003 সনের 10 ফেব্রুয়ারিলৈকে যে যদরে আছে সেইদরে থাকিব। আর বিটিসির উচ্ছেদক হাগ্রামা মহিলারই ডর বিস্ফোরণ ঘটাইছে বিজেপির হিমন্ত সরকারের বিরুদ্ধে। পশ্চাদুখ রাজ্য চৰকাৰে এক বৃহৎ ডর খবর, বহু বিবাহ বাল্য বিবাহক এক ডর সিদ্ধান্ত, একশন আরম্ভ আর আইন আহিছে অসমত। অসম বিধানসভা এটা স্থাপিত করেছে এই মুহূর্তে এখন বৃহৎ ডর বিল পাশ করেছে, রাজ্য বন্ধ হব বহু বিবাহ। লগত এক ডর খবর, বহু বিবাহ রোধ করবর সরকারে গঠন করে দিলে এক্সপার্ট কমিটি, আর এই কমিটিখনের পিছতে এটা টুলপাড় লাগিছে রাজ্য। এই এক্সপার্ট কমিটি বহু বিবাহ নিষিদ্ধকরণক যুগত করব প্রতিবেদন। এই এক্সপার্ট কমিটি বহু বিবাহ নিষিদ্ধকরণক হিমন্ত বিশ্ব শর্মা প্রতিবেদন দাখিল করব, আর এক্সপার্ট কমিটি সম্পূর্ণ প্রতিবেদন দাখিল করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক। ইসলাম ধর্মটো এগারিতক অধিক পত্নী থাকা বাধ্যতামূলক নহয় বলে এই মুহূর্তে এক প্রতিবেদন আহি পড়েছে, আর ইমেইল যোগে দল সংগঠনে প্রেরণ করব মতামত। রাজ্য বন্ধ হব বহু বিবাহ, আর এই মুহূর্তে সর্ববৃহৎ ডর খবর রাজ্য সরকার তরফের এক সিদ্ধান্ত আহি পড়েছে। অসর খবর, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এক ডর ঘোষণা, মালিগাঁও অরুণিয়া ক্ষেত্র মুক্তি ক্ষেত্রের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করলে এক ডর ঘোষণা। 420 কোটি টাকা ব্যয়ের সাপেক্ষে ইতিমধ্যে ইতিহাস রচি যা অরুণিয়া ক্ষেত্র নির্মাণ হয়েছিল তার মাজতে এক ডর সিদ্ধান্ত সরকার, কেন রাজ্যের সর্বাধিক দৈর্ঘ্যর অরুণিয়া ক্ষেত্র মালিগাঁও অরুণিয়া ক্ষেত্রের মুক্তি ক্ষেত্রত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় করলে ডর ঘোষণা। সেতুখন রাশি পূর্ণিমার দিনা অর্থাৎ 30 আগস্টত উদ্বোধন করা হব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার টুইটার যোগে এই কথা উল্লেখ করেছে। মালিগাঁও চারিআলির কামাখ্যা মন্দির পথর টি সংযোগ আর পান্ডু অভিমুখে সংযোগ করা 2.6 কিলোমিটার দৈর্ঘ্যর ফোরলেনযুক্ত ইতিমধ্যে উরণীয়া সেতু উদ্বোধন করার কথা ঘোষণা করে মুখ্যমন্ত্রী নিজেই রোমাঞ্চিত হওয়া বলে প্রকাশ করেছে। পাশের সরু, বিজেপি আর কংগ্রেসের মাজত ব্যাপক যুদ্ধ, এবার মহাভারতের কথা নকব প্লিজ, হাত জোর করলে পীযূষ হাজরিকায় কংগ্রেসের সভাপতি রাজ্য সভাপতি ভূপেন বরাক। শ্রীকৃষ্ণক লাভ জেহাদি খজুয়া মানুষ অর্জুন হব নয়, পুনের ভূপেন বরাক টিগত পীযূষ হাজরিকার। কংগ্রেস দল বর্তমান ক্যান্সার রোগ চলি আছে বলে কটাক্ষ করে মন্ত্রী পীযূষ হাজরিকায়, কেন পীযূষ হাজরিকায় হাত জোর করেছে ভূপেন বরাক, কেছে প্লিজ আর মহাভারতের কথা নকবা, আপনি আপনার মুখত মহাভারতের কথা শুভা নেপায়। মহাভারতের কথা কলে কৃষ্ণক লাভ জেহাদি খজুয়ার কথা মনত পড়ে। পুনের এইদরে প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরাক সমালোচনার লক্ষ্য করে ললে মন্ত্রী পীযূষ হাজরিকে। সোমবার এক সংবাদ মেলত পুনের এবার টার্গেট হয়ে পড়ল ভূপেন বরা। মন্ত্রীগিয়ে কলে ভূপেন বরাই মহাভারতের কথাক কৃষ্ণক লাভ জেহাদি খজুয়ার কথা মনত পড়ে। ভূপেন বরাই মহাভারতের কথা নকব প্লিজ।